নমস্কাৰ বন্ধুসকল আছামিজ টেক চেনেলটিৰ প্ৰথমটো ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছো। এই চেনেলটোত মই নতুন AI বোৰ আমি কেনেকৈ ইউজ কৰিব পাৰো আৰু লগতে AI ব্যৱহাৰ কৰি আমি কেনেকৈ ভিডিঅ' বনাব পাৰো সেই বিষয়ে শিকাবলৈ চেষ্টা কৰিম। সো মই মোৰ যেটো অসমীয়া বান্দৰ চেনেল আছে তাত মই যোৱাকালি এটা কমিউনিটি পোষ্ট কৰিছিলো। কমিউনিটি পোষ্টত মই সুধিছিলো যে মোৰ দৰে বা এই বান্দৰ ভকত ইউটিউব চেনেলটোৰ দৰে কোনে কোনে ভিডিঅ' বনাবলৈ বিচাৰে। তো তাত 51% শিকিব বিচাৰো বুলি ভোট কৰিছিল। সেইবাবে মই ভিডিঅ'টো বনাইছো। সো ভিডিঅ'টো শেষলৈকে চাব আৰু চেনেলটো সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। সো বন্ধুসকল মই এই ভিডিঅ'বোৰ AI সহায়ত বনাও। বহুতে জানেই চাগে AI ইউজ কৰি বনাও আজিকালি এইবোৰ ভিডিঅ'। সো আজিকালি বান্দৰ ব্লগবোৰ ট্ৰেন্ডিঙত আছে, খুব মানুহে বনাই আছে। সেইকাৰণে ময়ো বনাবলৈ ধৰিলো। তো ইয়াত মই গুগলৰ যেটো AI হয় VO3 সেই VO3 টো ব্যৱহাৰ কৰি পিনি মই ভিডিঅ'বোৰ বনাও। ভিডিঅ'বোৰ মই অকল ভিজুৱেলটোহে বনাও, বাকি ভয়েস ওভাৰ বাকি আৰু এডিটিংবোৰ সব মই নিজে কৰো। বা ভয়েস ওভাৰটো মোৰ নিজৰ হয়। সো মই আজি এই ভিডিঅ'টোত মই অকমান আপোনালোকৰ আভাস দিম কেনেকৈ মই ভিডিঅ'বোৰ বনাও, কিদৰে মই প্ৰম্পটটো মই কিদৰে লিখো, কেনেকৈ লিখো। প্ৰথমে আপোনালোকক VO3 একাউণ্ট এটা লাগিব। গুগল VO3 একাউণ্টটো ল'বলৈ খুবেই সহজ। আপুনি যদি ইউটিউবতো সাৰ্চ কৰে কেনেকৈ VO3 একাউণ্ট সাবস্ক্ৰাইব কৰিব লাগে, আপোনালোকে ঢেৰ ভিডিঅ' পাই যাব। মই ইমানকে নজনাও এই বিষয়ত। আপোনালোকে খালি গুগলত গৈ গুগল 1 বুলি টাইপ কৰিলে হ'ল। গুগল 1 টাইপ কৰাৰ পিছতে প্ৰথমতে আপোনাৰ ৱেবছাইটটো আহিব গুগলৰ। ইয়াত আপোনাৰ গুগল AI লে গৈ পিনি যেটো ইয়াত গুগল AI Pro বুলি আছে, এই Pro প্ল্যানটো আপোনালোকে ল'ব লাগিব। ইয়াত এমাহৰ বাবে ফ্ৰী থাকে। এমাহৰ বাবে আপুনি 1000 টা ক্ৰেডিট পাব আৰু গুগল ডক্স বুলি আৰু এটা আছে, তাতো আপুনি VO3 ভিডিঅ'বোৰ বনাব পাৰে। আৰু বেলেগ উপায়ো আছে, মই হেও পিছৰ বেলেগ ভিডিঅ'ত দেখাম বাৰু। আৰু লগতে আপুনি যদি ষ্টুডেন্ট হয়, ষ্টুডেন্টৰ কাৰণে আপোনাৰ এবছৰ ফ্ৰী হয়। খালি আপোনালোকৰ ষ্টুডেন্টৰ কাৰ্ডটো থাকিব লাগিব। ইয়াত দেখিছে ন, এটা গুগল AI Pro is free of charge for students until the end of the academic year 2026. সো 2026 লৈকে আপোনালোকে চলাব পাৰিব যদিহে আপোনালোকৰ ওচৰত ষ্টুডেন্ট কাৰ্ডটো আছে। তো আপোনালোকে এইটো সাবস্ক্ৰাইব কৰি ল'ব। এইটো সাবস্ক্ৰাইব কৰাৰ পিছত আপোনালোকে গুগল ফ্লো লৈ আহিব লাগিব। ইয়াতে আমি ভিডিঅ'বোৰ বনাও গুগল ফ্লোটো এক্সেছ কৰিবলৈ আপুনি গুগলত টাইপ কৰিলে হ'ল VO3 বুলি সাৰ্চ কৰাৰ পিছতে আপোনাৰ গুগল ডিপ মাইণ্ড যেটো এটো ইয়ালে আহিব লাগিব। ইয়াত অহাৰ পিছত ইয়াত আছে ট্ৰাই জেমিনি আৰু ট্ৰাই ফ্লো। সো জেমিনিও গুগলৰ এটা AI হয়। আপোনালোকে জেমিনাইটো ভিডিঅ' বনাব পাৰে। খালি জেমিনাইত লিমিট আছে, আপোনাৰ 3টাহে ভিডিঅ' বনাব পাৰে পাৰ ডে। ডেইলি আপোনাৰ 3টা ভিডিঅ' আৰু ফ্লোত আপোনাৰ 1000 টা ক্ৰেডিট পাব। সেই 1000 টা ক্ৰেডিট আপুনি যেতিয়া ইউজ কৰে আৰু যেতিয়া হেক কৰিলে পিছে তেতিয়াই কৰিব পাৰে। সো এইটো হৈছে ফ্লো, গুগল ফ্লোৰ এই যেটো হোম স্ক্ৰিনখন। ইয়াত প্ৰথমতে আপুনি ইয়াত দেখিব টেক্সট ভিডিঅ' আছে, ফ্ৰেমছ ভিডিঅ', ইনগ্ৰেডিয়েন্টছ ভিডিঅ'। তো এইকেইটা বস্তু বেলেগ হয়। এইকেইটা বস্তু আপুনি ফ্ৰেম ইমেজৰ সহায়তো আপুনি ভিডিঅ' বনাব পাৰে। এইটো মই পিছত দেখাম। বৰ্তমানটো আমি টেক্সট ভিডিঅ'ই কৰিম। তাৰ পিছতে ইয়াত সিলেক্ট কৰিবলৈ আহে আপুনি VO3 কোনটো মডেল ইউজ কৰিব। VO3 ফাষ্ট আছে, VO2 আছে, VO3 কোৱালিটি আছে। ইয়াত আপোনাৰ ক্ৰেডিটটো বেছিকে লাগে, হাই কোৱালিটিত ভিডিঅ' জেনাৰেট হয়। ইয়াত 100 টা ক্ৰেডিট লাগে। বাকি VO3 ফাষ্টটোৱে যথেষ্ট এইবোৰ ভিডিঅ' বনাবলৈ। আৰু আউটপুটটোত আপুনি 4টা লৈকে জেনাৰেট কৰিব পাৰে, কিন্তু 4টা জেনাৰেট কৰিলে আপোনাৰ ক্ৰেডিটটো সোনকালে শেষ হ'ব। সেইকাৰণে এটাই ৰাখিব। তাৰ পিছতে আমি ইয়াত প্ৰম্পট দি পিনি ভিডিঅ'টো জেনাৰেট কৰোঁ। সো তাৰ বাবে আমাক লাগিব প্ৰম্পটটো আমি ChatGPTৰ সহায়ত লিখো। ChatGPTৰ সহায়ত লিখিবলৈ আপোনাক এটা ফৰমেট লাগিব। ফৰমেটটো এনেকুৱা ধৰণৰ, মই এইটো মোৰ প্ৰম্পটটো যেটো মই দিওঁ। সো প্ৰথমতে আহে কেৰেক্টাৰটোত আপুনি ডেসক্ৰিপচনটো দিব লাগিব। কেৰেক্টাৰটো কি হ'ব, বান্দৰ যদি বান্দৰ হ'ব বা বেলেগ কিবা জন্তু হ'লে হেতু দিব লাগিব। বা আপুনি যদি ট্ৰেভেল ব্লগ বনাব বিচাৰে AI সহায়ত, তো সেই মানুহজনৰ ডেসক্ৰিপচনটো দিব লাগিব। কেনেকুৱা হ'ব দেখিবলৈ, কি পিন্ধি থাকিব, সব বস্তু দিব পাৰে ইয়াত কেৰেক্টাৰত দিব লাগিব। তাৰ পিছতে আহিব ডায়লগটোত আপুনি ডায়লগটো যেটো কোৱাবলৈ বিচাৰে সেই ডায়লগটো লিখিব লাগিব। খালি ডায়লগটো বহুত বেছি দীঘল নকৰিব, কাৰণ 8 ছেকেণ্ডৰ ক্লিপ এটাহে জেনাৰেট হয় VO3। সেইকাৰণে বহুত বেছি দীঘলীয়া কৰিলে কেতিয়াবা জেনাৰেট নহবও পাৰে অডিঅ'টো নহ'লেও আপোনালোকে যদি নিজে ভয়েস ওভাৰ কৰে তেতিয়াতো আৰু নিজে দিব পাৰিব।
আৰু ভইচ অভাৰটো পাৰিলে নিজে দিব, কাৰণ নহ'লে গুগলৰ আজিকালি পলিচি আছে যে মনিটাইজ নহয় একাউণ্টবোৰ। এতিয়া মই যিমান দূৰ জানো, আপুনি যদি ভিডিঅ'টো অকল জেনেৰেট কৰে, বাকী চব আপোনাৰ যদি এফৰ্ট থাকে, ধৰি লওক আপুনি এডিট কৰিছে, তাত চাউণ্ড এফেক্ট লগাইছে, ভইচ অভাৰ নিজে কৰিছে, তো সেইবোৰ চেনেল মনিটাইজ হোৱাৰ চান্সটো বেছি থাকে। তাৰপিছতে আহিল কেমেৰাত আপুনি কিদৰে দেখুৱাবলৈ বিচাৰিছে মানুহজনক, বা মানুহজনে বোলে ধৰি লওক কেৰেক্টাৰটোৱে বোলে চেল্ফি কেমেৰা লৈ পিনি ব্লগিং ষ্টাইলত বোলে ভিডিঅ'টো বনাব, বা নহয় বোলে কেমেৰাটো ট্ৰাইপডত থাকিব বোলে, মানুহটোৱে কৈ থাকিব, বা আপোনাক ড্ৰোন শ্বট লাগে বোলে, বা এটা বোলে ট্ৰেকিং শ্বট লাগে বোলে, মানুহজনে খোজকাঢ়ি আছে, আপোনাক কেমেৰাটোৱে পিছফালে মানে ট্ৰেক কৰি আছে তেনেকুৱাকৈ। তো যি যেনেকুৱা ধৰণেই নালাগক, সেই বিৱৰণটো আপুনি ইয়াত দিব লাগিব, বা কেমেৰাৰ ডেছক্ৰিপশ্যনটো ইয়াত দিব লাগিব, কিদৰে আপোনাক কেমেৰাটো লাগে। তাৰপিছতে আহিল লোকেশ্যনটো আপোনাক ক'ত লাগে, কেনেকুৱা জেগাত লাগে, আপোনাক কি দেখুৱাবলৈ বিচাৰিছে। চ' সেই লোকেশ্যনত আপুনি সেইখিনি দিব লাগিব, লোকেশ্যনখিনি। তাৰপিছতে আহিল একশ্যনত আপুনি কেৰেক্টাৰটোৱে কি কৰি থাকিব মানে কি কৰি আছে, বা ধৰি লওক যেনেকৈ এতিয়া কেমেৰাটোলৈ চাই বোলে হাতখন কথা কওঁতে হাতখন হিলাই আছে, তো সেই তেনেকুৱাকৈ আপুনি কেমেৰাত একশ্যনটোত সেইখিনি লিখিব লাগিব। তাৰপিছতে আহি গ'ল লাইটিংটো আপুনি কেনেকুৱা বিচাৰিছে, বোলে ডে লাইট, নাইট টাইম বিচাৰিছে, বোলে ইভিনিং টাইম, যিটোৱে লাগে আপুনি সেইটো ইয়াত দিব লাগিব, লিখিব লাগিব। তাৰপিছতে শেষত আহিল অডিঅ'ত আপুনি ভইচটো কেনেকুৱা বিচাৰিছে, বা ধৰি লওক আৰু বেকগ্ৰাউণ্ড নইজ থাকিব নেকি, যেনেকৈ ধৰি লওক চৰাই চিঞৰি থকা বা চাইকেল চলাই থকা, যি ধৰণৰ লাগে আৰু, তো সেইটো দিব পাৰে। বা আপুনি এইটো বস্তু পিছতো এডিট কৰিব পাৰে, নিদিলেও একো কথা নাই। আপুনি যদি নিজে ভইচ অভাৰ দিয়ে, বাকী চাউণ্ড এফেক্টবোৰো নিজে লগাবই লাগিব পিছত। চ' বেছিক প্ৰম্পটটো এনেকুৱা ধৰণৰ, আপোনালোকেও এই প্ৰম্পটটোৰ সহায়ত, এনেকুৱা এটা প্ৰম্পটৰ সহায়ত এইবোৰ ভিডিঅ' জেনেৰেট কৰিব পাৰে, বা এই বস্তুখিনি একেটাই, মানে এইখিনি বস্তু আপুনি এনেকেই ফৰ্মেটটো এনেকুৱাই হ'ব। চ' মই আপোনাক এটা জেনেৰেট কৰি দেখাইছোঁ, এই প্ৰম্পটটোৱে মই জেনেৰেট কৰি দেখাইছোঁ। চ' প্ৰম্পটটোত আছে কি, এ ফুল গ্ৰ'ন গোল্ডেন ব্ৰাউন মংকি ৱেৰিং এ ক্ৰিপছ হোৱাইট ফৰেল চাৰ্টছ, ব্লু জিন্স, এ স্লিক ফৰ্মেল ৰিচ ৱাছ এণ্ড এ ব্ৰাইট কেপ। চ' এনেকৈ মই লিখি দিছোঁ যি পিন্ধিব বান্দৰটোৱে। তাৰপিছতে ডাইলগবোৰো এনেকৈ লিখা আছে। তাৰপিছত কেমেৰাটো কেনেকৈ সি লৈ থাকিব, সেইবোৰ বস্তু লিখা আছে। চেল্ফি ষ্টাইল কেমেৰা হ'ব। আপোনালোকে এই প্ৰম্পটটো মোৰ যিটো এইটো ভিডিঅ' হ'ব, ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনত টেলিগ্ৰামৰ লিংক এটা থাকিব, তাত গৈ পিনি আপোনালোকে ডাউনলোড চাব পাৰিব, ল'ব পাৰিব। তাৰপিছতে আপোনালোকে এতিয়া মই ধৰি লওক প্ৰম্পটটো ল'লোঁ, তাৰপিছতে গুগল ফ্ল'লৈ আহিলোঁ, গুগল ফ্ল'ত পেষ্ট কৰি দিলোঁ, আউটপুটটো এটা ৰাখিলোঁ, আৰু এইটো এৰ'টো ক্লিক কৰি দিলোঁ। তো ইয়াত ভিডিঅ'টো জেনেৰেট কৰিবলৈ খুব বেছি 1 মিনিট সময় লাগে। আৰু এটা উপায় আছে, আপুনি ছাবস্ক্ৰিপশ্যনটো লোৱাৰ পিছত ইয়াত টাইপ কৰিব গুগল ভিডিঅ', ইয়াত দেখিছেনে, এইটো গুগল ৱৰ্ক স্পেচ বুলি এটা অপশ্যন আহিছে, ইয়াত ক্লিক কৰিব, AI পাৱাৰ্ড ভিডিঅ' ক্ৰিয়েশ্যন ফৰ ৱৰ্ক, ইয়াত চাইন ইন কৰিব। চাইন ইন কৰাৰ পিছত আপোনাৰ যিটো প্ৰ' একাউণ্ট হয়, প্ৰ' একাউণ্টে চাইন ইন কৰিব। চাইন ইন কৰাৰ পিছত আপোনাৰ এনেকুৱা এখন উইণ্ড' খোল খাব। ইয়াৰ এই ছাইডত দেখিছে, ইয়াত আছে যেনেকৈ ৰেকৰ্ড, স্ক্ৰিপ্ট, তাৰপিছতে আছে VEO। চ' ইয়াত আপুনি VEO3ত ক্লিপ জেনেৰেট কৰিব পাৰিব। 8 ছেকেণ্ডৰ ক্লিপ হ'ব। খালি ইয়াত আপুনি 1000টা কেৰেক্টাৰৰ ভিতৰত আপোনাৰ প্ৰম্পটটো হ'ব লাগিব, আৰু লগতে ইয়াত ডেইলি 10টাকৈ ভিডিঅ' জেনেৰেট কৰিব পাৰি, ইয়াত যিটো লিখা আছে। খালি 10টাতকৈতো বেছিয়ে হয় বাৰু, 10টাতকৈ আপুনি বেছিকৈ জেনেৰেট কৰিব পাৰে। চ' ইয়াতো আপুনি প্ৰম্পটটো দি পিনি জেনেৰেট কৰিব পাৰে ভিডিঅ'।